এ সয়া সস মই আধা কাপ এনেকে দি দিছো। এনেকে গোটেইখিনি এতিয়া আমি এয়া দেখিছে একদম আমাৰ ইয়া একদম নেমু আহি গল, এফালে পিঁয়াজ আহি গল আৰু সবকে এফালে দি দিয়া হৈছে। বহুত দিন আমাৰ খাই খাই লাগিছে একদম, মানে ইয়াত ঘৰ পৰা ওলাই যাবই পৰা নাই। এফালে বিজলিকা হেল্ল' গাইজ, নমস্কাৰ, মই ইউটিউব চেনেল আপোনালোকক স্বাগতম জানালো গাইজ। আজি থাম্বনেইল টাইটেল দেখি গমেই পাই গৈছে একদম পাকঘৰত সোমাইছো, পাকঘৰত সোমাইছো এটা কাৰণেই, একদম আজি বনিব কি চিকেন পপকৰ্ন বনাম একদম মজাকে, মানে KFC ষ্টাইলত একদম পাইছেনে? হাঁহি আছে, যোগালী মেন ৰেডি হৈ গ'ল। আৰু এটা কথা কি জানা, আজি একদম মোৰ ষ্টাইলত বনাম বনাম চিকেন পপকৰ্ন, মানে KFC ষ্টাইলত। তো গাইজ গোটেই বস্তুখিনি যোগাৰ কৰি লৈ আহিলোঁ, তো দেৰি কৰি থাকি লাভ নাই, দেখাই দিওঁ। একদম এইফালে আহি গ'ল আটা ময়দা, এইফালে আহি গ'ল চিকেন ৰিফাইন, টমাটৰ চচ আৰু এইটো, তাৰপিছত আহি গ'ল চয়া চচ, নিমখ, এইফালে এইটো চাটনি কাৰণে, আৰু এই দুটা আহি গ'ল ডিম, আৰু এয়া কেঁচা মানে বিন জলকীয়া, এয়া চাটনি দিব, চাটনিটো বনাব পাৰিবা নে? ডিমত চাটনি দিয়ে দিম আৰু লাগিব, তোকাই যেতিয়া দেৰি কৰি নাথাকো, আৰু আৰু কিছুমান বস্তু লাগিব মই দি থাকোঁতে দেখাই থাকিম, তোকাই দেৰি নকৰোঁ, বলক ষ্টাৰ্ট কৰি দিওঁ। পোন প্ৰথমতে আমি এই মাংসখিনি লৈ লৈছোঁ, আধা কেজি মাংস, এই মাংসখিনি এতিয়া নিমখ দি দিছোঁ একদম ধুনীয়াকৈ সোৱাদ অনুযায়ী। ইয়াতে এতিয়া আমি এই চয়া চচ মই আধা কাপ এনেকৈ দি দিছোঁ, আধা কাপ মানে আধা কাপ, আৰু ইয়াতো এতিয়া আমাৰ এই জোখমতেই দিম আৰু টমেট' চচ প্ৰায় 1 চামুচ দি দিলোঁ। এইখিনি দি লৈ এতিয়া আমি এটা ধুনীয়াকৈ সানি ল'ম, মাংসখিনি ইয়াত দেখিছে হৈ গ'ল। এতিয়া আমি বাতি এটা লৈ লৈছোঁ, সেই বাতিটোত আমি ডিমখিনি ধুনীয়াকৈ এনেকৈ উলিয়াই ল'ম। এতিয়া আৰু ডিমটো এতিয়া আমি ফিটি ল'ম এনেকৈ, গেছ জ্বলাই একদম কেৰাহী পাতি দিলোঁ ইয়াত ধুনীয়াকৈ। এতিয়া কেৰাহীটো ধুনীয়াকৈ গৰম হ'ব দিম, আমাৰ কেৰাহী গৰম হৈ গ'ল, ৰিফাইন দি দিম, ৰিফাইনটো একদম ধুনীয়াকৈ গৰম হ'ব দিম, ৰিফাইন দি লৈ ৰিফাইন দি দিছোঁ, এতিয়া গৰম হ'ব দিম চয়া চচ আৰু আপোনাৰ টমাটো চচ দুইটা দি লৈ আমি প্ৰায় আধা ঘণ্টামান এনেকৈ ৰাখিলোঁ। এতিয়া আমি ইয়াত মছলা একো দিয়া নাই, অকণমান আমি লাল মিৰিচ দি পাউডাৰ দি দিছোঁ, আৰু অকণমান চিকেন মছলা দি দিছোঁ, আৰু অকণমান জিৰা দি দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ মিলাই দিম, এতিয়া আমাৰ এইখিনি ধুনীয়াকৈ মিলাই ল'লোঁ, আৰু এইফালে এয়া আপোনাৰ তেল গৰম হৈ গ'ল পূৰা ধুনীয়াকৈ। এতিয়া আৰু আমি এইখিনি কি কৰিম জানেনে, এই চিকেনখিনি আমি ধুনীয়াকৈ এই ডিম ভাঙি লোৱা ডিমখিনি ফিটাই ফিটি লৈছিলোঁ ডিমখিনিত, এয়া তেনেকৈ দিম, 2-3 পিচকৈ আমি দি দিম এনেকৈ ধুনীয়াকৈ ডুবাই ডুবাই লুকাই ল'ম। আৰু এয়া আমাৰ এপিচ হৈ গ'ল, তো এতিয়া আমি ডাইৰেক্ট আটাত দিছোঁ প্ৰথমতে, এয়া দেখিছে এইটো হৈ গ'ল আটা, এইটো হৈ গ'ল আটা, এই আটাৰ পৰা আমি এতিয়া একদম লাষ্টত ময়দাখিনি এনেকৈ এনেকৈ কৰি ময়দা লগাই দিম, য'ত নালাগে মানে লগাই দিছোঁ আৰু ধুনীয়াকৈ, এয়া চাওক ধুনীয়াকৈ লগাই দিলোঁ। তো এতিয়া আমি এয়া তেল গৰম হৈ আছে, এইটো আমি ধুনীয়াকৈ দি দিম, চাওক এনেকৈয়ে আমি গোটেইখিনি এতিয়া কৰি ল'ম, এইটো আমি ছেম প্ৰচেছত একদম ধুনীয়াকৈ কৰি ল'ম। এতিয়া এইটো হোৱাৰ পিছত আমি এইটোতো এনেকৈ ষ্টিম কৰি এইটো এনেকৈ গোটেইখিনি এতিয়া আমি এনেকৈ কৰি ল'ম। এয়া দেখিছে একদম আমাৰ ইয়াত কেফচিলে চিকেন বনি গৈছে একদম পূৰা ধুনীয়াকৈ, এয়া অকণমান অকণমান ব্ৰাউন কালাৰ হ'লে আমি ইয়াক নমাই দিম। এয়া চাওক আমি একদম ধুনীয়াকৈ প্ৰথম বনাই আছোঁ, ধুনীয়াকৈ ফ্ৰাই কৰি আছোঁ আৰু
মানে বহুত বাকি আছে এ চাওক না প্রায় আমি 15 মিনিট মান ধুনিয়াকে ফ্রাই কইলু এতি আমি এখনি টেকনি চাই দিম চাওক কি মজা হইছে না হয় বা এখনি আমি কাইলো মিটা ya itu aku butuh ini amik dunia ke fry ku ini Jadi kami, pray 4 menit man dunia kan bahasilu, dia harus jadi mana kan? Itu dunia kalau ada sih risetnya. Ini tuh pray 15 menit man dunia kan bahasilu, ya tau? Ini dunia sih risetnya ya. Ini mudah sih, ini tuh kain loh macam. Ini ya, tau? Tomo zaa wese, wute ni kai lo wute aji, aru lasot, ihini asa, ihini ufai kui lo wute, ihini wamai tom prai, ihini ake haji asu, wana yaro, moho wusta. Ini mau amar hujul ya, ini mau kailo macam ini ya, kesal tak kini mau zah aja, ini mau kailo macam gesto aku aja, kesal kini mau zah aja. Ekdom amar popcorn pura bunyi ready, aru ifale ya gin chatin pura bunyi dili ifale ekdom mana? Khabul ready nih? Gin saat ini logot mana kiko buar itu kuat. Mau pilih beli kapok. Hah? Mau pilih kapok. Mau pilih kapok. Aduh, aji mana? Eh saat ini tuh. Eh saat ini tuh. Di dile kini jangan nih bing jual kayak guta guta bing jual kayak ada di segmen pura. Tuh guys, hai semua. Mau itu halu ya kemana kau teh? Hup mau jalan sih. Aduh mana ya? Itu kuat mau jalan. Enak kan kawan, moza tuh belakang mana? Lihat sih asli. Kenapa? Bukan mah kasih kasih lagi sih, kalau mana ya, bapak udah tak boleh kawan ya? Hujan pemain di sana, mana bar? Tapi mana dia harus pulih satu lihat ya, karena kutuk ini ikut plan kawan kami. Pulih satu itu tapi sudah kata bono, mana? Hah? Nah kalau tuh lagi kok selalu ya? Tuh dia harus pulih satu lihat sih ya. Kami udah coba kawan ya, gawatnya mana sih kawan? Hai nak betul, ha? Mulkonnya juga di sana. Up mau jahat juga guys. Hai nak, kenapa sih? Mau jahat sih, apa nak buat? Kau kaya kau siapa sih? Hai deh. Ada nemu di sini sana nemu. Ah, kalau paling bingung juga. Ada apa kan bapa? Hah? Mau dengar apa? Hah. Ada apa kan bapa?
একদম গাইজ ধুনিয়াকে খাই লওঁ আৰু।